তো হেই দোস্ত, মই এটা ডলফিনক এনেকৈ হাত কৰি আছোঁ, ডলফিন, ইয়াৰ লগত সাঁতুৰিমো ইয়াত। তো চাই থাকক ভিডিঅ'টো একদম শেষলৈকে, মজা পাব, আল্টিমেট পাব। তো এক ছেকেণ্ড, অলপমান আগৰ পৰা ভিডিঅ'টো চাওক। আপুনি থাইলেণ্ডৰ ডলফিনৰ লগত সাঁতুৰিব পাৰে, ডলফিনক নিজৰ বন্ধু সখী বনাব পাৰে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। 999 ভাত টিকেট। ডলফিনৰ লগত সাঁতোৰাৰ কাৰণে মোৰ আঙুঠিটো খুলি ল'লে, নহ'লে খাই পেলাবতো, আৰু মোৰ চলা তলা খুলিব লাগিব, মজা হ'ব। তো খুলিলোঁ চলা, এনেও মোৰ বডি নাই দিয়ক, চাই লাভ নাই, এতিয়া গাটো ধুই আহিব লাগিব। তো গা চা ধুই আহিলোঁ, আৰু এতিয়া লাইফ জেকেট পিন্ধিব লাগিব, কাৰণ যদি মোক ডলফিনে যদি সেই কৰি দিয়ে, পানীৰ তলত লৈ যায়, পানীর তলত সোমাব নোৱাৰা জেকেট পিন্ধিলো। এতিয়া মোৰ নখখিনি চালে, নখখিনি দীঘল, আৰু দীঘল হৈ থাকিলে ডলফিনৰ লগত সাঁতুৰিব যাব নোৱাৰি, কাৰণ ডলফিনৰ গাত লাগিব পাৰে না, সিহঁতৰ স্কিন বিলাক বহুত স্মুথ হয়, সেইবাবে থাইলেণ্ডত আহি নখ কাটি আছো। আপোনালোক যদি ইয়াত আহে, নখ কাটি নাহিব, নখটো কাটি দিব, ধুনীয়াকে ভালেই হল, মোৰ নখ দীঘল হৈ আছিল ৰক্ষা। এনেকৈ নখ চখ কাটি মই ৰেডি হৈ গ'লোঁ ডলফিনৰ লগত সাঁতুৰিব। অলপ অলপ ভয়ো লাগিছে, কাৰণ হাজাৰ হওক জংঘলী জন্তু না, মানে জংঘল নহয়, পানীয় জন্তু না, মানে সেই জন্তু নহয়, সেই আৰু ফিছ না, উপায় নাই। এতিয়া মই ৰেডি ইয়াত বহিছোঁ। প্ৰথমতে ডলফিনকেইটাক মোৰ লগত চিনাকি কৰি দিব, যাতে মোক চিনি পায়, আৰু মোৰ যাতে সেইটো পায়, আৰু স্মেলটো আৰু টেষ্টটো। ডলফিনক হেণ্ডশ্বেক কৰি আছো, তো এনেকুৱাকে ডলফিনে আপোনাক চুমা খাব গালত। কিছ দিওঁতে মজা লাগি গৈছে একদম। কিন্তু সাঁতোৰাৰ আগত আৰু কিবা কিবি খেলা দিয়া হ'ব ইয়াত, এইটো এটা দেখা নাই, তাৰ চাৰ্কাছ, বহুত বেছি জ্ঞানী হয় ডলফিনবিলাক। আৰু ফাইনেলি ডলফিনৰ লগত সাঁতুৰিব পানীত নামো। তো জাষ্ট ধৰি থাকিলেই হ'ল ডলফিনটোৰ পাখা দুখনত, পাখা মানে ফিচা দুখনত, ই মানে ঘূৰাই আনিব। ডলফিনৰ লগত সাঁতুৰি আছো, চাওক ডলফিনে টানি টানি লৈ গৈ আছে মোক। তো এইটো হৈছে ডলফিনৰ সাউণ্ড। কি ক'ম, মজা লাগিল, ডলফিনটোক আপোনা আপোনা ফিল হৈ যায় এটা কিবা এটা। আৰু এতিয়া দুটা তিনিটা ডলফিনৰ লগত একেলগে সাঁতুৰিম, চাওক। 49টামান প্ৰজাতি আছে ডলফিনৰ, আৰু এই প্ৰজাতিটোৰ নাম হৈছে ইৰাৰুদ্দি কিবা ডলফিন নাকি, এইটো এটা প্ৰজাতি, আৰু আছে কিছুমান গলটো জোঙাই। তো এনেকৈ মোক ভালকৈ চিনি পালে, এতিয়া দুটা ডলফিনৰ লগত মই সাঁতুৰি আহিম চাব। তো মই সাঁতুৰি সাঁতুৰি এতিয়া সেইটো পাৰলৈকে যাম, তো তাৰপিছত দুয়োটা ডলফিন, এটা ডলফিন এখন হাতত, এটা ডলফিন এখন হাতত, মোক টানি টানি লৈ আহিব। বোলে ডলফিন কেইটা 27 বছৰ 26 বছৰ এনেকুৱা এজ হৈছে। এতিয়া লাহে লাহে বম বৰষুণ দিব, কেনে পালে ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি ক'ব। বৰষুণ চাওক কি ভয়ানক বৰষুণ দিলে, থাইলেণ্ডৰ ফিলিংছ আহি গ'ল, বা বৰষুণ। তো ডলফিনৰ লগত সাঁতুৰি থাকোঁতে সঁচাকৈ ভয়ানক বৰষুণ আহি গ'ল, বহুত কিবা ডাঙৰ ডাঙৰ টোপালৰ বৰষুণ, আৰু সেই সেইজন লৰাই ইয়াতে সোমাই থাকি গ'ল। ডলফিনবিলাকো নোহোৱা হৈ গ'ল, ভয়ানক বতাহ বৰষুণ দিলে, ভয়ানক বতাহ বৰষুণ, বৰষুণত তিতি যিটো মজা।
বাইদেউৰ এটা চেনেল আছে, এইটো কেমেৰাৰে ভিডিঅ' বনাই মজা মজা দেখিছোঁ, লিংকটো চাব। বৰষুণ কমিলে আমি চাৰ্কাছ চাব যাম। এয়া চাওক, ও কি লৈ আহিছে মনত ৰাখিব পৰা শক্তি বহুত বেছি। আমাক একবাৰ মনত ৰখাৰ পিছত বহুত দিনলৈকে পাহৰি নাযায়। এতিয়া বাই বাই দিওঁ ডলফিন কেইটাক। সঁচাকৈ বহুত ভাল লগা এটা অভিজ্ঞতা। জংগলী জন্তু কেনেকে মানুহে কণ্ট্ৰল কৰিব পাৰে। জ্বৰ উঠিলে পৰিলো, যিটো বৰষুণ দিছে জ্বৰ উঠাটো ফাইনেল যেনে লাগিছে মোৰ। সেই পানীত সাঁতুৰি সাঁতুৰি এতিয়া ছাতি লৈ কি লাভ হ'ব? এইবিলাক কাম থাইলেণ্ড আহিলে কৰিব, হিলি যাব ঠাণ্ডা। থেংক ইউ। সাঁতোৰাটো হৈ গ'ল, এতিয়া ডলফিনে কি লেভেলত চাৰ্কাছ দেখাব পাৰে একবাৰ চাওক। আৰু আপোনালোকে জানেনে, ডলফিনৰ যিটো ব্ৰেইন মানুহতকৈও 20 গুণ বেছিকৈ চলে। আৰু ডলফিনৰ এটা এনেকুৱা টেকন'লজি আছে যে পানীৰ তলত যিটো শব্দ তৰংগ, কি সোণাৰ বুলি কয় নেকি, সোণাৰ, সেই টেকন'লজিটো আজিলৈকে মানুহেও বুজি নাপালে যে একজেক্টলি কেনেকৈ কাম কৰে। সেই টেকন'লজিটো ব্যৱহাৰ কৰি, সোণাৰ ব্যৱহাৰ কৰে, কিন্তু হ'লেও ডলফিনৰ দৰে নহয়। আৰু এইটো ডলফিন চাওক, আমাৰ মাইণ্ডত এইটোৱে আহিব না, ডলফিন বুলি ক'লে এইটো খেলা দেখাব। এতিয়া চাৰ্কাছ চাওক, এটা ৰিকুৱেষ্ট কৰিছোঁ, এই ভিডিঅ'টো যদি পাৰে কোনোবা সৰু সৰু বাচ্চা বা আপোনাৰ ল'ৰা বা তেনেকুৱা কোনো চিনাকি বাচ্চা সৰু বাচ্চাই দেখাব, বহুত ভাল পাব। আৰু বহুত ফৰেনাৰ মানুহ আহিল চাওক, এইবিলাক ফৰেনাৰ ছোৱালী আৰু সেয়া বুদ্ধিষ্ট তেখেতসকল সেইত আহিছে। আৰু আৰু এনেকুৱা শ্ব' আৰম্ভ হৈ গ'ল, ডলফিনকেইটাই বিভিন্ন চাৰ্কাছ দেখাই আছে। আৰু কি লেভেলৰ ট্ৰেইনিং দিছে সিহঁতক ভাবি চাওক। আৰু এইবাৰ এইটো খেলা চাব, ভালকৈ চাওক, আচৰিত পাব। এটা বল আমিয়ে ভালকৈ কণ্ট্ৰল কৰিব নোৱাৰোঁ ন, হাতত অলপমান প্ৰেক্টিছ কৰিব লাগে। কিন্তু ডলফিনকেইটাক চাব, চাব দিয়ক, এনেকৈ এনেকৈ দেই চাব। ও ভাবি চাওক, এটা মাছে এনেকৈ এটা বল কণ্ট্ৰল কৰি কণ্ট্ৰল কৰি লৈ গৈ আছে। কি ক'ম মই, তো এনেকুৱা লাগে, আচৰিত। এটা ডলফিনে এনেকৈ কণ্ট্ৰল কৰিব পাৰে। কিমান বেছি ট্ৰেইন কৰিব পাৰে ডলফিন কেইটাক ভাবি চাওক, এই লেভেলৰ শ্ব' দেখাবলৈ। এনেকৈ ডলফিনৰ লগত সাঁতুৰিলোঁ, শ্ব' চালোঁ, বহুত বহুত ভাল লাগিল। আপোনালোকে থাইলেণ্ড আহিলে চান্থাবুৰি নামৰ ঠাইটোত এইটো কৰিব আহিব, কিন্তু আল্টিমেট লাগিল। আৰু মই যে কৈছিলোঁ, সেইটো ডলফিনৰ নাম হৈছে ইৰাৰদ্দি ডলফিন, আৰু সেইটোৰ নাম হৈছে চাওচা না কিবা।